ঐ চালি ঐ চ' এইখন দেখিব পালা নতুন যিখন 2024 ডিউক হয় কিন্তু বেক লাইটটো চোৱা না লুকছটো চোৱা না বেক চাইডৰ হয় শ্ব'ৰুমে নিছে বাইকখন জেবি কলেজ হৈ গ'ল জেবি ইউনিভাৰ্চিটি হৈ গ'ল অট'নমাছো হ'ল যোন যিটো এজত আছা ন ফূৰ্তি কৰা মুঠতে যেনেকৈ যি য'ত পাৰিছা ঐ চালি ঐ বাই বাই চ' আজি মানে ভিডিঅ'টো ন এনেই ওলাই আহিছোঁ আৰু মুঠতে কালি বুলি নকওঁ মানে এইকেইদিন মানে অলপ মনটো অকণমান ডাউন হৈ আছিলে যি টি কাৰণত আৰু সেইটো কাৰণে ভিডিঅ' দিয়া নাছিলোঁ প্ৰায় 10 দিনেই হ'ল 10-11 দিনেই হ'ল প্ৰায় আজি এনেই ওলাই গুচি আহিলোঁ কাৰণ কেলৈ ভিডিঅ' সেইটো গম পালে গাটো বৰ এটা ভাল নাছিলে আৰু ভিডিঅ'টোতো যিহেতু দিব লাগিব সেইটো কাৰণে আজি অলপ ওলাই আহিছোঁ এতিয়া কি হ'ব ভিডিঅ'টো মই একো আইডিয়া নাই আৰু তোমালোকে গ্লিম্পছবোৰ দেখি অলপ গম পাই আছা কিন্তু মোৰ একো আইডিয়া নাই কি হ'ব চ' সেইকাৰণে ৱেলকাম বেক টু মাই ইউটিউব চেনেল কেমি ব্লগছ এণ্ড দিছ ইজ ইউৰ কৃষ্ণা তো বৰ্তমান বাইকখন মানে অকণমান লেতেৰা হৈ আছে ফাৰ্ষ্টত আমাৰ নিজামদাৰ ওচৰলৈ যাওঁ বাইকখন অকণমান চাফা কৰি লওঁগৈ অকণমান মানে কি আৰু আজি মঙলবাৰ তাতে বন্ধ মোক মানে বন্ধ দিনকেইটাতহে মনত পৰে নিজামদালৈ একো নাই বাৰু হৈ যাব মোৰখন ফটককৈ তাতে আৰু ফটককৈ ধুই লওঁগৈ বেছি টাইম নকৰোঁ তাৰপিছত আৰে কি অভাৰটেক কৰিছে মক্কেল মানে যোৰহাটত ন মক্কেলৰ অভাৱ নাই যেনিয়ে তেনে যোৰটোৰ পৰা যেনিয়ে তেনিৰ মুঠতে নিজে যাব লাগে আৰু বাকী দৰকাৰ নাই বেলেগ ৰাইজৰ কথা ৰাইজৰ নিজৰহে যাব লাগে দেৰি হৈছে আৰু এই বাইকখনৰ ন মাইলেজ কি কম মানে ভাবে 390 মাইলেজ নিদিয়ে বুলি ইমান ধুনীয়া মাইলেজ দিছে বাইকখনে মানে মই কি ক'ম তো এতিয়া বৰ্তমান নিজামদাৰ ওচৰত চাফা কৰি লওঁগৈ বাইকত মই নিজে ধুম আজি মই নিজে ধুম এখন পঠিয়াই লওঁ ৰ'বা এখন পঠিয়াই ধুম মই নিজে ধুম অন হৈ আছো এখন গাড়ী নহয় ন অঁ অঁ সেইটো কাৰণে ধুব পাৰি নিজে ধুম মই আছে ন বাকী হাতীয়ে আছে ন চৈকে যে দেখিব পাইছা বাইক ধোৱা হৈ গ'ল আৰু মানে একদম ধুনীয়া চাফা হৈ গ'ল দেখিব পাইছা বেক চাইডটো একদম লেতেৰা হৈ আছিলে আৰু ধোৱাবকে সদায় যিহেতু দেখুৱাই থকা সেইটো কাৰণে নেদেখুৱালোঁ আৰু এতিয়া ওলাই দিওঁ আৰু যোৱা বাই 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 ৰোৱা চ' এতিয়া মানে টাউন যাওঁগৈ টাউনত মোৰ ক্লাছ আছে সৰুকৈ কৰি লওঁগৈ আজৰি হৈ লওঁ চ' যিহেতু গম পাইছে এইফালে এক পাক ঘূৰিবগৈ লাগিব এতিয়া অদৰকাৰীকৈ মানে যিহেতু এইফালে যাব নোৱাৰি মানে কি একচুৱেলি যাওঁ বুলিয়ে যাব পাৰি কিন্তু কি হয় নাযাওঁ এনেই ৰিস্ক ল'ব দৰকাৰ নাই তো মেইন কথা হৈছে সেইটো আৰু নতুন 2024 ডিউক কেইখন লঞ্চ হ'ল যোৰহাটত এতিয়ালৈকে হ'লনে নাই হয় মই গম পোৱা নাই গুৱাহাটীত আহিল বুলি গম পাইছিলোঁ কালি পৰহি মানে দেখিছিলোঁ ফটো ভিডিঅ' তো বাকী কথা সেইখিনি আজি কি হ'ল মানে এনেই ওলাই আহিলোঁ এনেই মানে একদম এনেই ওলাই আহিছোঁ এনেই ঠিক মানে সেইটো এনেই নহয় আৰু মোৰ দুই এটা কামটো আছে বা মোৰ ক্লাছ আছে এতিয়া তো তালৈ যামগৈ কিন্তু ভিডিঅ'টো কণ্টেণ্ট হিচাপে মানে এনেই ওলাই আহিলোঁ আৰু
একো তেনেকুৱা মানে কণ্টেণ্ট বুলিবলৈ একো নাই আজি ভিডিঅ'টোত। আৰু খুচিয়ে ন বহুত ধুনীয়া মাইলেজ দিছে মোৰ, মই একদম ফিৰা হৈ গৈছোঁ খুচি মাইলেজ লৈ। আৰু এনেকৈ ভিডিঅ' দি যাম বুলি কৈছিলোঁ, যিহেতু যিটো 10 days 10 ভিডিঅ' চেলেঞ্জ আকৌ ল'ম বুলি ভাবিছোঁ। আৰু যদি তোমালোকক তেনেকুৱা ভিডিঅ' লাগে নিশ্চয় কমেণ্ট এটা কৰি তলত জনোৱা, দিবলৈ চেষ্টাকে নিশ্চয় দিম। যদি তোমালোকে কমেণ্ট কৰি জনোৱা যে অঁ আমাক ডেইলি ব্লগছ লাগে, তেতিয়া নিশ্চয় দিম। আৰু বাইকৰো ইঞ্জিন অইলটো চেঞ্জ কৰিব হ'ল আৰু, কাৰণ যিহেতু গম পাইছিলে মোৰ ইঞ্জিনটো ৰিভিল কৰা হৈছিলে, গোটেই ইঞ্জিনটো হ'ল ইঞ্জিনেই নিউ ক'ব গ'লে। অকল ৰাইট ছাইডত যিটো ক্লাছ প্লেটৰ যিটো কভাৰ থাকে ক্লাছৰ ছাইডৰ, সেইখনহে পুৰণা লাগি আছে, বাকী গোটেই অকল এভৰিথিং নিউ হয় বাইকৰ। ত' মেইন কেছ হৈ গ'ল এতিয়া সেইটো। আৰু অইলটো সোনকালে চেঞ্জ কৰিব লাগিব এইখিনিতে, আৰু তোমালোকে পাবা এনেও ভিডিঅ' যিহেতু দিমেই মই। খালি পূজাৰ হয়তো পিছতে কৰিম চাগে, আৰু যিহেতু পূজা পালেহি ঠাণ্ডাও পালেহি, এইকেইদিন মানে বহুত ঠাণ্ডা পৰিবলৈ লৈছে সন্ধিয়া সময়ত। কিনো বকি আছোঁ জানো আজি মই, মানে একো কণ্টেণ্ট নাই ন আজি ভিডিঅ'টোত, কিনো বকি আছোঁ আৰু ভগৱান জানে আৰু আগতে ন সৰুতে এই এনেকুৱা বেলুন চেলুনবোৰ দেখিলে একদম পূজা পালেহি লাগি যায়। এতিয়াও একেই ফিল আহে, কিন্তু কি হ'ব, আগতে সৰু আছিলোঁ এতিয়া ডাঙৰ হৈ গ'লোঁ আৰু ডাঙৰ হোৱা মানে। আৰু তোমালোকে মোৰ বহুত সৰু আছা ছাবস্ক্ৰাইবাৰ, যোনে চাই আছা ভিডিঅ'টো, তেওঁলোকক দুটামান কথা কওঁ যে চোৱা, তোমালোকে মই নিজৰ কথাটো লৈ মানে ৰিলেট কৰিব বিচাৰিছোঁ তোমালোকৰ লগত। মই যেতিয়া সৰু আছিলোঁ তেতিয়া ভাবোঁ ডাঙৰ হ'ম, এখন বাইক ল'ম, ফুৰিম, ইটো কৰিম সিটো কৰিম। হয় ফুৰিবলৈ পাবা এইটো নকওঁ, কিন্তু ন ডাঙৰ হ'লে অকল কিছুমান কথা আমি ভাবি লওঁ যে আমুকটো ভাল হ'ব তামুকটো ভাল হ'ব, কিন্তু তাৰ উপৰিঞ্চি বেয়া তাৰ দুগুণ হয়। বেয়া বুলি নকওঁ ঠিক, এইবোৰ এটা মিডিল ক্লাছ ফেমিলিৰ ল'ৰাহে নিশ্চয় বুজি পাব এইখিনি কথা। মানে কেনেকৈ বুজাম, মানে এতিয়া যেনিয়ে তেনিয়ে ন যোনফালৰ পৰা চাবা অকল টেনশ্যন। কাৰণ তুমি এটা বয়স হৈ যোৱাৰ পিছত ঘৰত বহি থাকিব নোৱাৰা, ঘৰত বহি থাকিলে ক'ব ঘৰত কেলৈ বহি থাক, তুমি যদি ঘৰত নাথাকা তেতিয়া ক'ব ঘৰত কেলৈ নাথাক, তুমি কিবা এটা কাম কৰা ক'ব ঘৰত টাইম নিদিও কেলৈ, তাৰপিছত তুমি একো কাম নকৰিলে ক'ব তই একো কাম নকৰ। মানে চব ফালৰ পৰা কথাটো ল'ৰাই শুনিবই লাগিব, ল'ৰা মানুহ তেনেকুৱা একচুৱেলি জীৱনটো। মোৰ নিজৰ ক্ষেত্ৰতো বহুত হয়, মই কেতিয়াবা মানে একেবাৰে ভাগি পৰোঁ আৰু। ত' তোমালোকক মই এইটো কথা ক'ব বিচাৰিছোঁ যে তোমালোক যিটো এজত আছা ন, ফূৰ্তি কৰা মুঠতে যেনেকৈ যি য'ত পাৰিছা। এটা বয়স যেতিয়া হৈ যাব তাৰপিছত তোমালোকে কৰিম ফূৰ্তি কৰিম বুলি ভাবিলেও কৰিব নোৱাৰিবা, মানে এনেকুৱা হৈ যায় এটা টাইমৰ পিছত। এটা লিমিট থাকে, সেই টাইমটো যেতিয়া পাৰ হৈ যাব ন তোমালোকৰ, মই কি কৈছোঁ আৰু নিজে এইবোৰ চিটুৱেশ্যন যিহেতু পাৰ হৈ হয়, সেইটো কাৰণে কিছুমান কথা বুজি পাওঁ আৰু তোমালোকক কৈছোঁ এই কথাখিনি। যোনখিনি মোতকৈ ডাঙৰ মানুহ আছে তেওঁলোকেতো ভয় দিবই, মই জানো কথাটোত, কিন্তু মোৰ ফালৰ পৰা কৈছোঁ যিখিনি মোতকৈ সৰু আছা ভিউৱাৰ্ছ ন, তেওঁলোকৰ কাৰণে কৈছোঁ দুটা কথা। আৰু আছে মই জানো বহুত সৰু ল'ৰা আছে মোৰ ভিউৱাৰ্ছ, সৰু ল'ৰা ছোৱালী আছে মানে মোৰ ভিউৱাৰ্ছ। চ' তোমালোকে এইখিনি কথা মন কৰিবা, মুঠতে যিমান পাৰা তোমালোক যিটো য'ত আছা ফূৰ্তি কৰা। আগতে অকল আমাৰ বেগৰ যিটো স্কুললৈ লৈ যোৱা বেগটো সেইটো গধুৰ লাগিছিল, এতিয়া সেইটো কিতাপৰ বোজাটো কমি গ'ল, কিন্তু লাইফৰ বোজাটো টেনশ্যন পৰিবলৈ যেতিয়া আৰম্ভ হৈ যায় ন, সেই বেগটো বহুত পাতল লাগে তেতিয়া। চ' সেইখিনি কথা বেছিকৈ চুবাই নাথাকোঁ তোমালোকক বকি, মানে মনৰ যিখিনি ফিলিংছ আছিলে সেইখিনি ক'লোঁ তোমালোকক। আজি যিহেতু ভিডিঅ'টোত টপিক বুলিবলৈ তেনেকৈ একো নাই, এইবোৰ দেখিব পাইছা নহয়, নিজেও নাযায় লোককো যাব নিদিয়ে, তেনেকুৱা বিধৰ মানে মানুহবোৰ। চ' তোমালোকক মই এইখিনিতে বস্তু এটা ৰ'বা, ৰৈ দিছোঁ জাষ্ট অকণমান 15-20 ছেকেণ্ড ৰৈ দিছোঁ, তেতিয়াহে তোমালোকক দেখাব পাৰিম মানে। চ' এইখন দেখিব পালা, নতুন যিখন 2024 ডিউক হয়, কিন্তু 250 নে 390 মই সেইটো ধৰিব নোৱাৰিলোঁ, ওচৰত থ'ব লাগিব। কিন্তু বেক চাইডৰ লুকটো চোৱা নাই কিমান ধুনীয়া লাগিছে, এইখন চোৱা। এইখন হয়তো শ্ব'ৰুমলৈকে নিছে চাগে, মোৰ ঠিক আইডিয়া নাই, কিন্তু বেক লাইটটো চোৱা না, লুকটো চোৱা না বেক চাইডৰ। হয় শ্ব'ৰুমে নিছে বাইকখন। চ' এখন বাইক দেখিব পালা, নতুনখন যিখন 2024 ডিউক 390 নে 250 নাজানো হয়, আৰু ডিউক নতুন চিৰিজটো হয়। চৌকিকে জেবি কলেজ পালোহি, আৰু আজি ইয়াতে মানে হৈছেন্দ্ৰ উপাখ্যান ভাওনা আছে ৰাতিলৈ। চ' যদি আহোঁ তোমালোকে নিশ্চয় ভিডিঅ' এটা দেখিবলৈ পাবা। দিনৰ প্ৰগ্ৰামটো অলপ চোৱা তোমালোকে চিনেমেটিক টাইপত চোৱা।
আৰু তো তোমালোকে দেখি পাইছা ব্লক এ মানে কেছটো কি হৈ গ'ল JB কলেজ হৈ গ'ল JB ইউনিভাৰ্চিটি হৈ গ'ল অট'নমাছটো হ'ল অট'নমাছটো বা মোৰ পঢ়ি থাকোঁতে হৈছিলে এতিয়া JB ইউনিভাৰ্চিটি হৈ গ'ল আৰু আজি ইয়াতে যিহেতু প্ৰগ্ৰেম হৈ আছে অকণমান তোমালোকে দেখিবলৈ পালা আৰু সন্ধিয়ালৈ আহিম ইয়াৰ পিছৰ ভিডিঅ'টো তোমালোকে অকণমান চাব পাৰিবা আৰু এটা নতুন চেনেল ভাবিছোঁ যে মই খুলিম তাত অকল ভাওনা আপলোড দিয়া হ'ব অকল ভাওনা অনলি তো কি গাইছ তোমালোকে দেখিবলৈ পালা এয়া আৰু অকণমান আজি দেখাতে আহিছোঁ চ' বৰ্তমান মানে এটা প্ৰগ্ৰেম হৈ আছে আৰু ৰাতিলৈ ভাওনা আছে যিহেতু মই ক'লোৱে তোমাক বেলেগ এটা চেনেল ভাবিছোঁ যদি চেনেলটো খোলা হয়গৈ আজিতো ভিডিঅ'টোতো বনামেই বাৰু ভাওনাখনৰ যদিহে চেনেলটো খোলা হয় তেনেহ'লে ইয়াৰ পিছৰ ভিডিঅ'টোতে লিংকটো নিশ্চয় দি দিম বাৰু ডেছক্ৰিপশ্যনত আৰু বহুত দিন ৰাইডিং গিয়াৰ পিন্ধি ক'তো মানে ৰাইড চাইড তেনেকৈ যোৱা নাই ভাবিছোঁ তেনেকৈ ৰাইড এটা নেক্সট ছানডে'লৈকে ৰাইড এটা মাৰোঁ নেকি তেনেকৈ চাগে চিয়'ৰ নকওঁ নেক্সট ছানডে'লৈ হয়তো চাগে ৰাইডিং গিয়াৰ চেছ পিন্ধি একদম আৰু ধুনীয়াকৈ আৰু তাতে ঠাণ্ডাও যিহেতু অকণমান পৰিছে ৰাইডিং গিয়াৰ পিন্ধিবলৈও মানে গৰমত অশান্তি ঠাণ্ডা দিনত অকণমান ভাল লাগে মানে সেইকেইটা বস্তু পিন্ধিব পাৰি চ' আজি ভিডিঅ'টো আৰু দীঘল কৰি নাথাকোঁ আৰু ইমানতে সামৰি দিছোঁ চ' একো মানে কণ্টেণ্ট নাইকিয়া ভিডিঅ' এইটো চ' আজি ভিডিঅ'টো আৰু ইমানে আছিলে এতিয়ালৈকে যদি তোমালোকে ভিডিঅ'টো চাই আছা আৰু যদি চাই অকণমান হ'লেও যদি ভাল পাইছা তেনেহ'লে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবা আৰু যদি নতুন আহিছা চেনেলটো ছাবস্ক্ৰাইব কৰি যাবা একদম নাপাহৰিবা চ' আকৌ এটা নতুন ভিডিঅ'ত অতি সোনকালে লগ পাইছোঁ তেতিয়ালৈকে পিছ আউট জয় আই অসম